লগ পাই গ'লোঁ চাওক আৰু এতিয়া আমি আছোঁ ডিছপুৰ কলেজৰ ওচৰত গৈ আছোঁ জি এম চি ত' জি এম চিত কিয় যাওঁ সেইটো নিশ্চয় আপোনালোকে গম পাব আৰু দেখিব স্বাগতম জনাইছোঁ সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ' লৈ আৰু বিশেষ কাম দুটাত ওলাই আহিছোঁ যিহেতু এগৰাকী বান্ধৱীও যাব মোৰ লগত আৰু নিশ্চয় তেওঁক সকলোৱে চিনি পাবয়ে গতিকে গৈ থাকোঁ এতিয়া আৰু ইমানেই ৰ'দ দিছে নহয় সেইটো কাৰণে ছাতিটো লৈ আহিছোঁ আৰু এতিয়া বাজিছে দহটা গতিকে ওলাই আহিছোঁ আৰু ঘূৰি আহোঁতে কেইটা বাজে ঠিক নাই সেইকাৰণে চাই থাকিব আগলৈ ৰাস্তাটো কৰি দিয়াৰ কাৰণে কিমান সুবিধা হৈছে চাওকচোন কিন্তু বদমাছি মানুহবিলাকে এতিয়ালৈকে পইচাই নিদিলে হ'লেও কিন্তু এইফালেদি আহি থাকে কিমান নীলাজ এই আহি পাই গ'লো আমি জি এম চি আৰু মেইন হেৰিত নাই এইফালে আছে এইটো চাইডে আছো আহি পালোঁহি জি এম চি ইয়াতে আছে আমাৰ পেচেণ্টজন আৰু কোন পেচেণ্ট নিশ্চয় গম পাব গৰমত মানুহবিলাক চাওকচোন কেনেকৈ গছৰ তলে তলে আছে চব গছৰ তলে তলে ব্যস্ত আছে জিৰণি লৈছে আচলতে ব্যস্ত নহয় জিৰণি লৈছে সোমাই আহিলোঁ আৰু আপোনালোকক হয়তো সেইটো সময়ত মই হেৰি দেখাব নোৱাৰিম এনেই ভিডিঅ'হে দিব খুমে কৈছিলোঁ জি এম চিত খবৰ ল'বলৈ যাওঁ বুলি এই আমাৰ প্ৰিয় নেতা এখেতৰে খবৰ ল'বলৈ আহিছিলোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে তেওঁ সোনকালে সুস্থ হৈ উঠে এইটো ডক্টৰ সোমাইছে ডক্টৰ সোমোৱাৰ কাৰণে অলপ বাহিৰতে ৰখিবলগীয়া হৈছে বাহিৰলৈ অহাৰ লগে লগে চাওকচোন কেনেকুৱা ৰ'দ ৰ'দে শেষ কৰিব এতিয়া কাণ নাকৰ মেডিকেলো বহুত ভাল আৰু মেডিকেল আছে যিহেতু আমাৰ ৰাস্তা ঘাট কোনেও হেৰি হ'ব লাগিছিল ন আৰু জাম বেছি ইফালে সিফালে আছোঁতে পাছতো অফিচটো আছোঁতে সেইকাৰণে তেনেকুৱাই ৰাতিপুৱাতে এটা নিউজে মনটো কঁপাই তোলে বহুত দুখ লাগিছে আৰু নিউজটো হ'ল শুনক মিচিং মহিলাক দিছপুৰ আৰক্ষী শাৰীৰিক পঢ়াৰ নীৰৱ ৰণোজ পেগু আৰু ভুৱন পেগু যিগৰাকী মহিলাক মাৰিছিলে তেওঁ মিচিং সম্প্ৰদায় হয় তেওঁলোকৰ ঘৰ শিল সাঁকুত আছিলে আৰু আপোনালোকে সকলোৱে জানি শিল সাঁক ঘৰ ভাঙি পেলাইছিলে আৰু তেওঁলোকে সেইকাৰণে প্ৰতিবাদ কৰিছিলে আৰু এগৰাকী মহিলা আৰক্ষীয়ে তেওঁক কেনেকৈ মানে ইমান বেয়া ধৰণে প্ৰহাৰ কৰিছে নহয় কিন্তু তেওঁৰ কাৰণে সহ্য কৰিলে মই হোৱা হয় কিন্তু মই হয়তো সহ্য কেতিয়াও নকৰোঁ কিয় লোকৰ মাৰ খাম আমি যেনেকুৱা মহিলা তেওঁ এগৰাকী মহিলা তেওঁ যেনিবা গভৰ্ণমেণ্ট চাকৰি কৰে সেইটোৱে তাৰ বাদে অইন একো নাই গতিকে তেওঁ বুজি পাব লাগিছিলে তেনেকৈ কিয় মাৰিব আৰু হয় মই যোৱা নাছিলোঁ অৱশ্যে প্ৰতিবাদকাৰীটো প্ৰতিবাদত মই যোৱা নাই সেইটো কাৰণে মানে বহুত আজি দুখ লাগিছে আৰু কি কম মানে ৰ'দ তাতে জাম দেখিছে কিমান গণেশগুৰি আহি পাই গ'লো এতিয়াই যাওঁ আহি থাকোঁতে গণেশগুৰিত চকু পৰিলে ভোট জলকীয়া আৰু ভোট জলকীয়া ল'লোঁ চাওকে ভাবোঁ এইবিলাক বস্তু যদি আমাৰ ঘৰতে লাগিলে হয় নহয় জানো কিন্তু নালাগে নহয় আৰু আমাৰ ইয়াত যি এটা দুটা লাগে চব টেঙা পোকে ধৰা কিবা কিবি তেনেকুৱা পৰা আহি খাই গ'লোহি আমি ঘৰলৈ যোৱা ৰাস্তাটো আৰু ইয়াতে এখন তামোল খাই ল'লোঁ খাই লৈ পেলাই এতিয়া গৈ থাকোঁ বাট চাই আছোঁ কাৰোবাক লগ পাওঁ নেকি বুলি আৰু আকৌ এবাৰ আহিব লাগিব চাই লওঁ মানে বজাৰ অলপ কৰিবলৈ আছে গতিকে এতিয়া গৈ থাকোঁ যাৰ লগত সুবিধা পাওঁ যদি গাড়ী চাৰি পাই যাওঁতো তেহেঁতৰ লগতে গুচি যাওঁ গতিকে একে ঘৰত গৈহে লগ পামগৈ মেডিকেলৰ পৰা আহি মানে যেন তেন ঘৰ পাইছোঁহি আজি ইমান গৰম দিছে নহয় আৰু পানী খাই ল'লোঁ খাই লোৱাৰ পিছত এই ক'লে কি চাহ একাপ খাওক তেতিয়া গাটো ভাল লাগিব বোলে আৰু চাহটো মোৰ প্ৰিয়ই এনেই ক'ৰবাত গ'লে মই হোটেলত চাহ খাওঁৱেই কিন্তু আজি মই চাহ খোৱা নাই গৰমৰ ক'ৰবাত ঠাণ্ডাহে কিবা এটাও খাইছোঁ গতিকে এতিয়া চাহ একাপ খাই লওঁ তাৰপিছত গা ধোওঁ গা ধোৱাৰ পিছত ভিডিঅ'টো মই সামৰণি মাৰোঁ গা পা ধুই আজৰি হৈ ল'লোঁ আৰু ভাবিলোঁ ভিডিঅ'টো সামৰণি মাৰোঁ যিহেতু দিনটো বহুত ভাগৰত আছোঁ আৰু মানে কি ক'ম মেডিকেলৰ পৰা আহিলেতো গাটো ধুই ল'ব লাগে নহয়নে বাৰু সেইকাৰণে গা চা ধুই ল'লোঁ আৰু আজিলৈ ভিডিঅ'টো মই সামৰণি মাৰোঁ সকলোৰে সুস্বাস্থ্য কামনা কৰি ভগৱানে আপোনালোকক ভালে কুশলে ৰাখক তাকেই ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ আৰু যোনসকলে মোৰ ভিডিঅ' চায় তেওঁলোকে যাতে লাইক কৰে কমেণ্ট কৰে আৰু যদি পাৰে ছাবস্ক্ৰাইব কৰে তাকেই কামনা কৰি আজিলৈ বাই বাই